এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো পুলক গগৈয়ে আৰু মোৰ সৈতে আছে গোলাপ শইকীয়া। এতিয়াৰ প্ৰধান বাতৰিসমূহ হৈছে দেশৰ সৰ্বাংগীন বিকাশৰ বাবে সকলো ক্ষেত্ৰতে আত্মনিৰ্ভৰশীল হবলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন কী বাত অনুষ্ঠানত জনসাধাৰণৰ প্ৰতি আহ্বান। দেশত যোৱা বছৰৰ তুলনাত এইবাৰ খাৰিফ শস্যৰ খেতি কৰাৰ ভূমিৰ পৰিমাণ 7% বৃদ্ধি পাইছে বুলি প্ৰধানমন্ত্ৰীৰ প্ৰকাশ। কৰোণা মহামাৰীয়ে সৃষ্টি কৰা পৰিস্থিতি উন্নত হলেই বিদ্যালয় আৰু মহাবিদ্যালয়সমূহ খোলা হ'ব বুলি কেন্দ্ৰীয় গৃহ সচিব অজয় কুমাৰ ভাল্লাৰ আকাশবাণীৰ আগত মন্তব্য। অসমকে ধৰি দেশৰ 9খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলত কোভিডৰ পৰা আৰোগ্যৰ হাৰ 80%ৰো অধিক বুলি স্বাস্থ্য মন্ত্ৰালয়ৰ প্ৰকাশ। গুৱাহাটীৰ মহেন্দ্ৰ মোহন চৌধুৰী চিকিৎসালয়ত কোভিডত আক্ৰান্ত শিশুৰ বাবে বিশেষ কেন্দ্ৰ মুকলি আৰু আত্মনিৰ্ভৰ ভাৰতৰ অংশৰূপে উত্তৰ পূব সীমান্ত ৰেলৱেৰ চলিত বিত্তীয় বৰ্ষত অতিৰিক্ত 3000 কিলোৱাট সৌৰ শক্তি উৎপাদনৰ লক্ষ্য নিৰ্ধাৰণ। এতিয়া শুনক বিতং বাতৰি। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সকলো ক্ষেত্ৰতে আত্মনিৰ্ভৰশীল হবলৈ দেশৰ জনসাধাৰণৰ প্ৰতি আহ্বান জনাইছে। আকাশবাণীৰ মন কী বাত অনুষ্ঠানত শ্ৰীমোদীয়ে ৰাষ্ট্ৰৰ সৰ্বাংগীন বিকাশ আৰু উন্নয়নৰ বাবে আত্মনিৰ্ভৰ ভাৰতৰ গুৰুত্বৰ কথা উল্লেখ কৰে। তেওঁ কয় যে ভাৰতীয় লোকসকল বিশেষকৈ ভৱিষ্যৎ প্ৰজন্মই উদ্ভাৱন আৰু সমাধানৰ ক্ষেত্ৰত যথেষ্টখিনি আগবাঢ়ি যোৱাৰ থল আছে আৰু উন্নত ভৱিষ্যতৰ হকে আমি এই সম্ভাৱনা কামত খটুওৱা উচিত। প্ৰধানমন্ত্ৰীয়ে এই সন্দৰ্ভত চলিত মাহৰ আৰম্ভণিতে দেশৰ যুৱক যুৱতীসকলে আত্মনিৰ্ভৰ ভাৰত এপ উদ্ভাৱন প্ৰতিযোগিতাত আগ্ৰহেৰে অংশগ্ৰহণ কৰাৰ কথা উল্লেখ কৰে। প্ৰধানমন্ত্ৰীয়ে কয় যে এই প্ৰতিযোগিতাৰ বাবে প্ৰেৰণ কৰা প্ৰায় 7000 এপৰ 3ভাগৰ 2ভাগেই দ্বিতীয় আৰু তৃতীয় শ্ৰেণীৰ চহৰৰ যুৱক যুৱতীসকলে প্ৰস্তুত কৰিছিল। বিভিন্ন শাখাত প্ৰায় 24টা এপক পুৰস্কৃত কৰা হৈছে আৰু এই প্ৰতিযোগিতাৰ ফলাফল সঁচাকৈ চকুত লগা ধৰণৰ আছিল বুলি প্ৰধানমন্ত্ৰীয়ে প্ৰকাশ কৰে। শ্ৰীমোদীয়ে লগতে জনসাধাৰণক এই এপবোৰৰ বিষয়ে জানিবলৈ আৰু ইয়াৰ সৈতে জড়িত হবলৈ জনসাধাৰণৰ প্ৰতি আহ্বান জনায়। শ্ৰীমোদীয়ে কয় যে আজিৰ এই সৰু সৰু ষ্টাৰ্টআপসমূহ কাইলৈ বৃহৎ কোম্পানীলৈ ৰূপান্তৰ হ'ব আৰু বিশ্বত ভাৰতৰ পৰিচয় হৈ পৰিব। শ্ৰীমোদীয়ে লগতে ভাৰতবৰ্ষক পুতলা আৰু শিশুৰ খেলা সামগ্ৰী নিৰ্মাণৰ কেন্দ্ৰ হিচাপে গঢ়ি তুলিবলৈ আহ্বান জনায়। প্ৰধানমন্ত্ৰীয়ে নিজৰ ভাষণত কৰোণা মহামাৰীৰ এই বিপৰ্যয়ৰ সময়ত খেতিয়কসকলে পালন কৰা ভূমিকাৰ শলাগ লয়। তেওঁ কয় যে দেশত যোৱা বছৰৰ তুলনাত এইবাৰ খাৰিফ শস্যৰ খেতি কৰা ভূমিৰ পৰিমাণ 7% বৃদ্ধি পাইছে। তেওঁ কয় যে ধানৰ খেতি প্ৰায় 10%, মাহজাতীয় শস্যৰ খেতি প্ৰায় 5% বৃদ্ধি পাইছে। একে সময়তে গোটা দানাজাতীয় শস্যৰ খেতি প্ৰায় 3%, তৈলবীজৰ খেতি প্ৰায় 10% আৰু কপাহৰ খেতি প্ৰায় 3% বৃদ্ধি পাইছে। প্ৰধানমন্ত্ৰীয়ে কয় যে ভাৰতীয় কৃষিকোষ গঠন কৰা হৈছে আৰু যাৰ জৰিয়তে দেশৰ প্ৰতিখন জিলাত খেতি কৰা শস্যৰ সম্পূৰ্ণ তথ্য আৰু সেইবোৰৰ পৰিপুষ্টিজনিত মূল্যৰ বিষয়ে জানিব পৰা যাব। ছেপ্টেম্বৰ মাহটো সমগ্ৰ দেশতে পৰিপুষ্টি মাহ হিচাপে পালন কৰা হ'ব বুলি উল্লেখ কৰি প্ৰধানমন্ত্ৰীয়ে গুণগত পৰিপুষ্টিত গুৰুত্ব আৰোপ কৰিবলৈ আহ্বান জনায়। কৰোণা মহামাৰীয়ে সৃষ্টি কৰা পৰিস্থিতি উন্নত হলেই বিদ্যালয় আৰু মহাবিদ্যালয়সমূহ খোলাৰ বাবে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব। অৱশ্যে দেশজুৰি কাৰ্যকৰী হোৱা আনলক ফ'ৰৰ অধীনত বিদ্যালয়ৰ কাৰ্যকলাপসমূহৰ ক্ষেত্ৰতো ভালেখিনি শিথিলতা প্ৰদান কৰা হৈছে। আকাশবাণীৰ সৈতে হোৱা এটা আছুতীয়া সাক্ষাৎকাৰত কেন্দ্ৰীয় গৃহ সচিব অজয় কুমাৰ ভাল্লাই এই কথা প্ৰকাশ কৰে। তেওঁ কয় যে কোভিড-19ৰ প্ৰতিষেধক নোলোৱালৈকে অভিভাৱকসকলে নিজৰ সন্তানক বিদ্যালয়লৈ পঠাব বিচৰা নাই। কিন্তু ৰাজ্য চৰকাৰৰ অনুমতি সাপেক্ষে নৱমৰ পৰা দ্বাদশ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে অনলাইন মাধ্যমেৰে পাঠ্যক্ৰমৰ কোনো সমস্যাৰ সমাধান কৰিব নোৱাৰিলে অভিভাৱকৰ সৈতে বিদ্যালয়লৈ যাব পাৰিব। শ্ৰীভাল্লাই কয়, আমি যোৱাকালি নতুন গাইডলাইনছটো ইছ্যু কৰা হৈছে আনলক ফ'ৰ বুলি, যিটো 1 ছেপ্টেম্বৰ পৰা ফ'ৰ্চত আহিব আৰু ইয়াত কণ্টেইনমেণ্ট জ'নত মানে খুব আমি চিন্তা কৰিব লাগে আৰু ষ্ট্ৰিক্ট হ'ব লাগে। আৰু কণ্টেইনমেণ্ট জ'নছটো যিমান আমি মাইক্ৰো কৰি কণ্ট্ৰল কৰিব পৰা যায় এইটো কৰিবলৈ আমাৰ এইটো গাইডলাইনছ লিখা আছে। ইয়াৰ বাহিৰে মোষ্টলি এক্টিভিটিজ বহুত আগৰে আমি গ্ৰেজুৱেলি অ'পেন কৰি আহিছোঁ। স্কুল আৰু কলেজ এতিয়ালৈকে আমি খোলা নাই, এইটো আমাৰ কনচাল্টেশ্যন প্ৰচেছ ভাৰত চৰকাৰৰ মিনিষ্ট্ৰী অফ এডুকেশ্যন সবি ষ্টেটৰ লগত আৰু ষ্টেটে আগে পেৰেণ্টছ লগত যোগাযোগ কৰিছে। এইটো ক্লিয়াৰ হৈছে দেট পেৰেণ্টছ ডোণ্ট ৱান্ট টু চেণ্ড চিলড্ৰেন টু স্কুল আনলেছ দেৰ ইজ এ ভেকচিন এভেইলেবল। যেতিয়া মানে আগৰ চিটুৱেশ্যনটো আৰু ইম্প্ৰুভ হ'ব তেতিয়াই আমি স্কুল খোলাৰ কাৰণে চেষ্টা কৰিম। চ' আমি স্কুল আৰু কলেজ এডুকেশ্যনেল ইনষ্টিটিউশ্যনটো বন্ধ ৰখা হৈছে ফৰ নেক্সট ৱান মোৰ মান্থ।
খালি দুটা তিনটা এক্সেপশন করা হয়েছে, 9-12 স্ট্যান্ডার্ড স্টুডেন্টক যদি গাইডেন্স লাগে তেতিয়া স্কুললৈ স্কুল ম্যানেজমেন্ট টিচারক স্কুলত মাতিব পারে, আর তেওঁলোকে ভলেন্টারলি তেওঁলোকৰ পেৰেণ্টৰ কনসেন্ট লৈ স্কুললৈ গৈ পেলাই তাত যদি কিবা ডাউট আছে দূৰ কৰিব পাৰে। শ্ৰী ভাল্লাই পুনৰ কয় যে কোভিড-19 প্ৰতিৰোধৰ ক্ষেত্ৰত উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যকেইখনলৈ কেন্দ্ৰীয় চৰকাৰে সকলো ধৰণৰ সহায় সহযোগিতা আগবঢ়াব। দেশৰ প্ৰতিখন ৰাজ্যতে কোভিডৰ বিৰুদ্ধে যুঁজ দিয়াত সহায় কৰিবলৈ কেন্দ্ৰীয় চৰকাৰ প্ৰতিশ্ৰুতিবদ্ধ বুলি উল্লেখ কৰি তেওঁ কয় যে ইতিমধ্যে কেন্দ্ৰীয় প্ৰতিনিধিৰ দলে কোভিডৰ অধিক প্ৰাদুৰ্ভাৱ ঘটা ৰাজ্যসমূহ ভ্ৰমণ কৰি পৰিস্থিতিৰ বুজ লৈছে। শ্ৰীভাল্লাই কয় যে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহে পৰিস্থিতি নিয়ন্ত্ৰণৰ ক্ষেত্ৰত ভাল ফল প্ৰদৰ্শন কৰিছে যদিও সকলো সাৱধান হ'ব লাগিব। তেওঁ কয় যে কোভিড পৰিস্থিতিত অৰ্থনৈতিক কাৰ্যকলাপসমূহৰ ক্ষেত্ৰত ভালেখিনি উন্নতি হৈছে। তেওঁ এই কাৰ্যকলাপসমূহ যাতে সুচাৰুৰূপে অব্যাহত থাকে সেয়া সুনিশ্চিত কৰিবলৈ প্ৰতিখন ৰাজ্যই সহযোগিতাৰে কাম কৰাৰ ওপৰত গুৰুত্ব আৰোপ কৰে। শ্ৰীভাল্লাই কয় যে ইতিমধ্যে প্ৰতিখন ৰাজ্যই বয় বস্তু সৰবৰাহৰ ক্ষেত্ৰত ৰাষ্ট্ৰীয় ঘাইপথসমূহ যাতে মুকলি হৈ থাকে সেয়া সুনিশ্চিত কৰিছে। তেওঁ জনসাধাৰণক শংকিত নহৈ মাস্ক পৰিধান কৰাৰ লগতে সামাজিক ব্যৱধানৰ নীতি নিয়মসমূহ মানি চলিবলৈ আহ্বান জনায়। অসম বিধানসভাৰ শৰৎকালীন অধিৱেশন কাইলৈৰ পৰা 3 ছেপ্টেম্বৰলৈ 4-দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব। কোভিড সম্পৰ্কীয় সকলো নীতি নিৰ্দেশনা মানি এই অধিৱেশন অনুষ্ঠিত কৰিবলৈ বিধানসভাৰ কাৰ্য উপদেষ্টা সমিতিয়ে সিদ্ধান্ত গ্ৰহণ কৰিছে। এইবাৰৰ অধিৱেশনত প্ৰায় 10খন বিধেয়কৰ লগতে পৰিপূৰক দাবী মঞ্জুৰি প্ৰস্তাৱ উত্থাপন হোৱাৰ সম্ভাৱনা আছে। এই অনুসৰি প্ৰশ্নোত্তৰ কালকে ধৰি সদনৰ কাম কাজৰ সময়ত 50% বিধায়ক উপস্থিত থাকিব পাৰিব। কোন সময়ত কোনসকল বিধায়কে অংশ ল'ব সেয়া বিধায়িনী দলসমূহৰ ওপৰত ন্যস্ত কৰা হৈছে। অন্যান্য বিধায়কসকলে বিধানসভাৰ নিজ লবিত থাকি টিভি মনিটৰত কাৰ্যসূচী প্ৰত্যক্ষ কৰিব। চৰকাৰী বিষয়াসকলকো বিভাগীয় প্ৰস্তুতৰ বাবে নিৰ্ধাৰিত আলোচনাৰ সময়তহে উপস্থিত থাকিবলৈ দিয়া হ'ব। এইবাৰৰ অধিৱেশনত দৰ্শনাৰ্থীৰ উপস্থিতি নিষিদ্ধ কৰা হৈছে। সাংবাদিকসকলেও শাৰীৰিক দূৰত্ব বজাই ৰাখি আৰু মাস্ক পৰিধান কৰি উপস্থিত থাকিব লাগিব। আপোনালোকে সন্ধিয়াৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। অসমকে ধৰি দেশৰ 9খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলত কোভিড-19ৰ পৰা আৰোগ্যৰ হাৰ 80% অধিক। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে প্ৰকাশ কৰা তথ্য অনুসৰি দেশত এতিয়ালৈকে 27,13,000ৰো অধিক লোক সুস্থ হৈ উঠিছে। যোৱা 24 ঘণ্টাত ভাৰতত প্ৰায় 65,000 কোভিড ৰোগী সুস্থ হৈ উঠিছে। ইয়াৰ লগে লগে ভাৰতত কোভিডৰ পৰা আৰোগ্যৰ হাৰ 76.61% বৃদ্ধি পাইছে। দেশত বৰ্তমান আৰোগ্যৰ সংখ্যা চিকিৎসাধীন লোকতকৈ 3.5 গুণৰো অধিক হৈছেগৈ। ইফালে ভাৰতত এতিয়ালৈকে 4,14,00,000ৰো অধিক কোভিড পৰীক্ষা কৰা হৈছে। যোৱা 24 ঘণ্টাত দেশত অভিলেখ 10.5 লাখৰো অধিক কোভিড পৰীক্ষা কৰা হয়। আনহাতে কোভিডত আক্ৰান্তৰ হাৰো 8.5% অৱনমিত হৈছে। কোভিডত মৃত্যুৰ হাৰৰ ক্ষেত্ৰতো অসমকে ধৰি দেশৰ 8খন ৰাজ্যত 1%তকৈও কম। ইফালে যোৱা 24 ঘণ্টাত ভাৰতত 78,000ৰো অধিক লোক কোভিডত আক্ৰান্ত হোৱাত মুঠ আক্ৰান্তৰ সংখ্যাই 32,42,000 অতিক্ৰম কৰিছে। ইয়াৰে 7,65,000ৰো অধিক চিকিৎসাধীন হৈ আছে। ৰাজ্যৰ বিভিন্ন জিলাত কোভিড-19ৰ সংক্ৰমণ আজি উদ্বেগজনকভাৱে বৃদ্ধি হৈ আছে। ধুবুৰী জিলাত আজি 41জন লোকৰ দেহত এই ৰোগৰ সংক্ৰমণ ধৰা পৰিছে। ইয়াকে লৈ জিলাখনত কোভিড আক্ৰান্তৰ সংখ্যা 2,711লৈ বৃদ্ধি পালে। সম্প্ৰতি 433জন ৰোগী বিভিন্ন চিকিৎসালয়ৰ লগতে নিজ নিজ গৃহত চিকিৎসাধীন হৈ থকাৰ বিপৰীতে 2,278জন লোক সুস্থ হৈ উঠিছে। জিলাখনত আজিলৈকে 11জন লোকৰ এই ৰোগত মৃত্যু হয়। কাৰ্বি আংলঙত আজি পুনৰ 50জন লোকৰ দেহত কোভিড-19ৰ সংক্ৰমণ ধৰা পৰিছে। ইয়াকে লৈ জিলাখনত এই ৰোগত আক্ৰান্তৰ সংখ্যা 846লৈ বৃদ্ধি পালে। ইয়াৰে 886জন লোকে আৰোগ্য লাভ কৰিছে। জিলাখনত এই পৰ্যন্ত কোভিড-19ত আক্ৰান্ত হৈ 8জন লোকৰ প্ৰাণহানি হৈছে। ৰঙিয়াত ৰেপিড এণ্টিজেন টেষ্টৰ অধীনত মুঠ 32জন লোকৰ কোভিড পৰীক্ষা কৰাত আজি 5জন লোকৰ দেহত কোভিডৰ সংক্ৰমণ ধৰা পৰিছে। তেওঁলোকক কামৰূপ জিলাৰ বিভিন্ন কোভিড চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। ইফালে কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ নিৰ্দেশনা অনুসৰি ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহত পাঠদান কাৰ্যসূচী আৰম্ভ কৰাৰ প্ৰাক মুহূৰ্তত ছেনিটাইজেশ্যন কৰাৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে। নগাঁও জিলাতো চৰকাৰী নিৰ্দেশনা অনুসৰি আজিৰে পৰা জিলাখনৰ শিক্ষানুষ্ঠানসমূহৰ লগতে নৱৰূপ জাতীয় বিদ্যাপীঠ চৌহদত প্ৰথম পৰ্যায়ৰ ছেনিটাইজেশ্যন আৰম্ভ কৰা হয়। কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দেশনা অনুসৰি অহা 1 অক্টোবৰৰ পৰা শিক্ষানুষ্ঠানসমূহত নিয়মীয়া পাঠদান কাৰ্যসূচীৰ পূৰ্বে দ্বিতীয় পৰ্যায়ৰ ছেনিটাইজেশ্যন কৰা হ'ব বুলি আমাৰ সংবাদদাতাই জানিবলৈ দিছে। জিলাখনত আজি নতুনকৈ 106জন লোকৰ দেহত কোভিড-19ৰ সংক্ৰমণ ধৰা পৰাত মুঠ আক্ৰান্তৰ সংখ্যা 5,370লৈ বৃদ্ধি পালে।
হাইলাকান্দি জিলাত আজি 14 জন লোকৰ দেহত কৰোণা ভাইৰাছৰ সংক্ৰমণ ধৰা পৰাত মুঠ আক্ৰান্তৰ সংখ্যা 2270 হৈছেগৈ। ইয়াৰে 1740 জন আৰোগ্য হোৱাৰ বিপৰীতে 513 জন চিকিৎসাধীন হৈ আছে। আজি 48 জন কোভিড ৰোগীক চিকিৎসালয়ৰ পৰা ঘৰলৈ যাবলৈ দিয়া হয়। উল্লেখযোগ্য যে কোভিড 19ৰ নীতি নিৰ্দেশনা আৰু লকডাউনৰ মাজতে আজি জিলাখনত মহৰম পালন কৰা হয়। জিলা ক্ৰীড়া সংস্থাৰ খেলপথাৰত জিলা মহৰম উদযাপন সমিতিৰ উদ্যোগত অনুষ্ঠিতীয়াকৈ মহৰম পালন কৰি বিশ্ব শান্তিৰ বাবে প্ৰাৰ্থনা কৰা হয়। গুৱাহাটীৰ মহেন্দ্ৰ মোহন চৌধুৰী চিকিৎসালয়ত আজি বাগৰী শিশু কোভিড সেৱা কেন্দ্ৰ নামেৰে কোভিডত আক্ৰান্ত শিশুৰ বাবে এটা বিশেষ কেন্দ্ৰ মুকলি কৰা হয়। স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এই কেন্দ্ৰটো আনুষ্ঠানিকভাৱে মুকলি কৰে। 55খন বিচনাযুক্ত এই কেন্দ্ৰটোত কোভিডত আক্ৰান্ত শিশুৰ বিশেষ যত্ন লোৱা হ'ব। শিশুৰ বাবে এই কেন্দ্ৰটোত অনুকূল পৰিৱেশৰ লগতে খেলা ধূলাৰ সামগ্ৰী তথা অন্যান্য ব্যৱস্থাও থাকিব। ৰাজ্যৰ সমাজ কল্যাণ বিভাগে দিব্যাংগসকলৰ উন্নয়নৰ বাবে ভালেমান পদক্ষেপ গ্ৰহণ কৰিছে। আকাশবাণীৰ সৈতে হোৱা কথা বতৰাত ৰাজ্যৰ সমাজ কল্যাণ বিভাগৰ আয়ুক্ত সচিব মুকেশ চন্দ্ৰ সাহুৱে কৈছে যে কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰা বহনক্ষম ভাৰত কাৰ্যসূচীৰ অধীনত ৰাজ্য চৰকাৰেও পৰ্যায়ক্ৰমে সমীক্ষা চলাইছে। তেওঁ কৈছে যে প্ৰথম পৰ্যায়ত গুৱাহাটী মহানগৰীত 48টা বাসগৃহত সমীক্ষা চলোৱা হৈছে। তেওঁ কয় যে পৰৱৰ্তী পৰ্যায়ত ৰাজ্যৰ আন মহানগৰ আৰু নগৰত সমীক্ষা চলোৱা হ'ব আৰু প্ৰয়োজনীয় আন কামো কৰা হ'ব। শ্ৰীশাহুৱে কয় যে কোভিড 19ৰ এই সময়ছোৱাত ৰাজ্যখনৰ জ্যেষ্ঠ নাগৰিকসকলক বিশেষ যতন প্ৰদান কৰা হৈছে। তেওঁ লগতে কয় যে সমাজ কল্যাণ আৰু আন বিভাগসমূহে লকডাউনৰ সময়ত তেওঁলোকৰ সুস্বাস্থ্যৰ বাবে প্ৰয়োজনীয় সেৱা আগবঢ়াইছে। আত্মনিৰ্ভৰ ভাৰতৰ অংশস্বৰূপে উত্তৰ পূব সীমান্ত ৰেলৱে চলিত বিত্তীয় বৰ্ষৰ শেষৰ ভাগলৈ অতিৰিক্ত 3000 কিলোৱাট সৌৰ শক্তিৰ উৎপাদন কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰিছে। সৌৰ শক্তিৰ উৎপাদন বৃদ্ধিৰ বাবে উত্তৰ পূব সীমান্ত ৰেলৱে আন কেতবোৰ প্ৰকল্পও গ্ৰহণ কৰিছে। এই সকলো প্ৰকল্প কাৰ্যকৰী হ'লে 2030 চনৰ ভিতৰত ভাৰতীয় ৰেলে 100% শক্তিৰ প্ৰয়োজন নিজে পূৰণ কৰাৰ লক্ষ্যত উপনীত হোৱাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ বৰঙণি লাভ কৰিব। উত্তৰ পূব সীমান্ত ৰেলৱে স্বচ্ছ আৰু সেউজ শক্তি উৎপাদন কৰাৰ ফলত বছৰি 4,73,00,000 টকাৰ বিদ্যুতৰ ব্যয় ৰাহি হ'ব। উল্লেখযোগ্য যে গুৱাহাটীৰ ৰেলৱে ষ্টেচনে ইতিমধ্যে সম্পূৰ্ণৰূপে সৌৰ শক্তিৰ দ্বাৰা পৰিচালিত উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমটো ষ্টেচনৰূপে ইতিমধ্যে বিশেষ খ্যাতি অৰ্জন কৰিছে। ইয়াৰ লগতে উত্তৰ পূব সীমান্ত ৰেলৱেৰ বিভিন্ন কাৰ্যালয় ষ্টেচনৰ অট্টালিকা লেভেল ক্ৰছিং গেট আদিত সৌৰ পেনেল সংস্থাপন কৰা হৈছে। ইয়াৰ দ্বাৰা বছৰি 2,22,00,000 টকাৰ বিদ্যুতৰ ব্যয় ৰাহি কৰি 2,718 কিলোৱাট সৌৰ শক্তি উৎপাদন কৰা হৈছে। ইফালে ৰেল মন্ত্ৰালয়ে 2030 চনৰ ভিতৰত কাৰ্বন নিৰ্গমন সম্পূৰ্ণৰূপে নোহোৱা কৰাৰ লক্ষ্যৰে ইয়াৰ অধীনৰ খালী ঠাইসমূহত 20 গিগাৱাট সৌৰ শক্তি উৎপাদনৰ লক্ষ্য নিৰ্ধাৰণ কৰিছে। লগতে 2023 চনৰ ভিতৰত ৰেলপথসমূহত 100% বৈদ্যুতিকৰণৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে। কামৰূপ জিলাৰ কমলপুৰৰ সমীপৱৰ্তী নবুৰকাত আজি অসম দৰ্শন আঁচনিৰ অধীনত ৰাজ্যৰ জলসিঞ্চন আৰু শিক্ষা বিভাগৰ ৰাজ্যিক মন্ত্ৰী ভৱেশ কলিতাই নবুৰকা সত্ৰৰ মণিকূটৰ আধাৰশিলা স্থাপন কৰে। 10,00,000 টকা ব্যয়েৰে নিৰ্মাণ কৰিবলগীয়া এই আধাৰশিলা স্থাপন অনুষ্ঠানত অঞ্চলটোৰ কেইবাগৰাকীও ভকত বৈষ্ণৱৰ উপৰি বিশিষ্ট ব্যক্তিসকল উপস্থিত থাকে। বৰপেটা জিলাৰ হাউলিৰ বি এইচ কলেজৰ অৱসৰপ্ৰাপ্ত অধ্যাপিকা তথা লোক সংস্কৃতিৰ গৱেষিকা ফুলকুমাৰী কলিতাৰ আজি ডিগবৈত মৃত্যু হয়। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 71 বছৰ। বৰপেটা ৰোড নিবাসী লোক সংস্কৃতিৰ সাধক প্ৰয়াত কলিতাই কেইবাখনো গ্ৰন্থ ৰচনা কৰি ৰাজ্যৰ সাহিত্য জগতলৈ অনবদ্য অৱদান আগবঢ়াই থৈ গৈছে। তেওঁৰ কেইখনমান উল্লেখযোগ্য গ্ৰন্থ হ'ল লোক সংস্কৃতিৰ দাপোন, লোক সংস্কৃতিত গালি সপনি, লোক সংস্কৃতিৰ সুবাস ইত্যাদি। সাহিত্য সংস্কৃতি জগতলৈ আগবঢ়োৱা উল্লেখযোগ্য অৱদানৰ বাবে তেওঁক বিভিন্ন দল সংগঠনৰ লগতে সদৌ অসম ছাত্ৰ সন্থাই প্ৰতিমা পাণ্ডে বঁটাৰে সন্মানিত কৰিছিল। তেওঁৰ মৃত্যুত বিজেপিৰ ৰাজ্যিক সভাপতি তথা সৰভোগৰ বিধায়ক ৰঞ্জিত কুমাৰ দাস, বৰপেটা আৰু বৰপেটা ৰোড সাহিত্য সভা, সদৌ অসম ছাত্ৰ সন্থাৰ বৰপেটা ৰোড সমিতিকে ধৰি বিভিন্ন দল সংগঠনে শোক প্ৰকাশ কৰিছে। দেশৰ সৰ্বাংগীন বিকাশৰ বাবে সকলো ক্ষেত্ৰতে আত্মনিৰ্ভৰশীল হ'বলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন কী বাত অনুষ্ঠানত জনসাধাৰণৰ প্ৰতি আহ্বান। দেশত যোৱা বছৰৰ তুলনাত এইবাৰ খাৰিফ শস্যৰ খেতি কৰা ভূমিৰ পৰিমাণ 7% বৃদ্ধি পাইছে বুলি প্ৰধানমন্ত্ৰীৰ প্ৰকাশ। কৰোণা মহামাৰীয়ে সৃষ্টি কৰা পৰিস্থিতি উন্নত হ'লে বিদ্যালয় আৰু মহাবিদ্যালয়সমূহ খোলা হ'ব বুলি কেন্দ্ৰীয় গৃহ সচিব অজয় কুমাৰ ভাল্লাৰ আকাশবাণীৰ আগত মন্তব্য। অসমকে ধৰি দেশৰ 9খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলত কোভিডৰ পৰা আৰোগ্যৰ হাৰ 80%ৰো অধিক বুলি স্বাস্থ্য মন্ত্ৰালয়ৰ প্ৰকাশ। আৰু আত্মনিৰ্ভৰ ভাৰতৰ অংশস্বৰূপে উত্তৰ পূব সীমান্ত ৰেলৱেৰ চলিত বিত্তীয় বৰ্ষত
অতিরিক্ত 3000 কিলোওয়াট সৌর শক্তি উৎপাদনের লক্ষ্য নির্ধারণ। আমার সন্ধিয়ার আঞ্চলিক বাতৰি বিমানে নমস্কার।